অ ভূপেন বৰা মিঠাই খাইছে 20 টা মান খাইছে হ ভালে ভালে আৰু সকলোকে প্ৰথম কথা ফলাফলটোৰ যেটো ট্ৰেণ্ড এতিয়ালৈকে দেখা গৈছে কেনেকৈ অনুমান কৰিছে নে ইয়াতকৈ উন্নত আশা কৰিছিল নে কেনে ধৰণৰ হৈছে প্ৰথম কথা আমাৰ গোটেই দেশত আমাৰ যি ইণ্ডিয়া এলায়েন্স আৰু কংগ্ৰেছ দলৰ নেতৃত্বত আমি গোটেই দেশত ইণ্ডিয়া এলায়েন্সৰ আজি যে নৈতিক বিজয় হৈছে আৰু দেশৰ জনসাধাৰণৰ যিটো মত সেইটো যে ইণ্ডিয়া এলায়েন্সৰ সাপেক্ষে আছে সেই কথা এতিয়ালৈকে যিখিনি আমি কাউণ্টিঙৰ ফলাফল দেখিছোঁ তাৰ পৰা আমি নিশ্চিত হৈছোঁ আৰু বিজেপিৰ যিটো শ্লোগান আছিলে 400 পাৰ তেওঁলোকৰ জনপ্ৰিয়তা আৰু শ্লোগানৰ যিটো ফুকুলা স্বৰূপ সেইটো ইতিমধ্যে এক্সিট পোলৰ সৈতে সমান্তৰালভাৱে উদ্ভাসিত হৈছে তেওঁলোকৰ যিটো এটা বিভ্ৰান্ত কৰিবৰ কাৰণে মানুহক আৰু হিন্দুত্ববাদী বা ধৰ্মীয় মেৰু বিভাজনৰ যিটো ৰাজনীতি এতিয়া উত্তৰ প্ৰদেশৰ পৰা যিটো ফলাফল আহিছে যোৰহাট আৰু ধুবুৰীৰ পৰা যিটো ফলাফল আহিছে গোটেই দেশৰ মানুহে সাম্প্ৰদায়িক মেৰু বিভাজনৰ ৰাজনীতি ঘৃণা আৰু বিদ্বেষৰ ৰাজনীতিক পৰিত্ৰাণ দিয়াৰ যিটো সিদ্ধান্ত সেইটো আজিৰ পৰা আৰু শক্তিশালীভাৱে দেশত যে বিয়পি পৰিব সেইটো নিশ্চিত আৰু অসমৰ ক্ষেত্ৰত মই আগৰ পৰাই কৈছিলোঁ যে আমাৰ ছিট বাঢ়িব ভোট বাঢ়িব এতিয়া 4টা ছিটত আমি আগবাঢ়ি আছোঁ কেইটামান ছিটত আমি পিছ পৰি আছোঁ কিন্তু ব্যৱধানটো যদি আপোনালোকে চাই তেতিয়া দেখিব যে আমাৰ আশা কৰা মতে ভোট যথেষ্ট বাঢ়িছে কিন্তু এটা কথা আপোনালোকে জানে যে ধনবল আৰু বাহুবল বাহুবল বুলি ক'লে মই পুলিচ চি বি আই ই ডি ইলেকশ্যন কমিশ্যন ধনবলৰ ক্ষেত্ৰত বিজেপিয়ে য'ত 100 টকা খৰচ কৰিছে তাত আমি ক'ৰবাত ক'ৰবাত 10 টকা পইচাও খৰচ কৰিব পৰা নাই অসমৰ ৰাজনৈতিক ইতিহাসত মই প্ৰথমগৰাকী সভাপতি যোনে ফেচবুকত ৰাজহুৱাকে মোৰ দলৰ নেতাকৰ্মীক ক'বলগীয়া হৈছিলে যে আমাৰ টকা পইচা নাই আপোনালোকে গাঁঠিৰ ধন ভাঙি পেলাই আমাৰ প্ৰাৰ্থীসকলৰ কাৰণে ইলেকশ্যন খেলক আমি দলৰ নেতাকৰ্মীক 21 চনত যি সহায় কৰিছোঁ তাৰ আগত যিধৰণে আমি ইলেকশ্যন খেলিছোঁ আমি সেইধৰণে এবাৰ ইলেকশ্যন খেলিব পৰা নাছিলোঁ তাৰ পাছতো আমাৰ দলৰ আৰু বিৰোধী ঐক্য মঞ্চ আমি বিৰোধী ঐক্য মঞ্চ গঢ়িবৰ কাৰণে যিটো চেষ্টা কৰিছিলোঁ আমি সম্পূৰ্ণ সফল নহ'লেও আমি অন্ততঃ 60-70% যি সফলতা লাভ কৰিছিলোঁ আজি মই তেখেতসকলকো এই ফলাফলৰ সম্পূৰ্ণ নহওঁতেই মই অনুভৱ যে আমাৰ সেই সিদ্ধান্তটো ভাল আছিল আৰু এ আই ইউ ডি এফ দলৰ আৰু বিজেপিৰ যিটো গোপন মিত্ৰতা আৰু ৰাজ্যসভাৰ ইলেকশ্যনত ৰাষ্ট্ৰপতি ইলেকশ্যনত অসমৰ ৰাজনীতিত ৰাজনৈতিক মূল্যবোধৰ যিটো অৱক্ষয় ঘটাইছিলে বিজেপি আৰু এ আই ইউ ডি এফৰ গোপন মিত্ৰতাৰ কাৰণে যিধৰণে MLAবিলাক কিনা বেচা হৈছিলে যিধৰণে দলৰ নেতাবিলাক কিনা বেচা হৈছিলে অৱক্ষয়ী যিটো মূল্যবোধ তাক পুনৰুদ্ধাৰ কৰিবৰ কাৰণেও আজি অসমৰ মানুহে যোৰহাটৰ মানুহে ধুবুৰী নগাঁও কৰিমগঞ্জৰ মানুহে আৰু গোটেই অসমতে যিটো ভোট বৃদ্ধি তাৰ কৃতিত্ব আমি অসম কংগ্ৰেছে বা বিৰোধী ঐক্যই অকলে দাবী কৰিব নোৱাৰোঁ মই আগৰ পৰা আপোনালোকৰ আগত কৈছিলোঁ যে অসমৰ ৰাইজ শুই থকা সিংহ আৰু সিংহই যে আজি সাৰ পাইছে সিংহই শক্তি তীব্ৰতাৰ ৰূপত এতিয়ালৈকে ধাৰণ কৰিছে বুলি মই নকওঁ কিন্তু সিংহই যে সাৰ পাইছে কাৰণ যোৰহাটৰ সমষ্টিটোত আপোনালোকে জানে যে গোটেই চৰকাৰখনে তাত উবুৰি খাই পৰিছিলে বহুতে আনকি এনেকৈ ক'ব খোজে যে তপন গগৈ আছিলে নিমিত্ত মাত্ৰ তাত কায়ে বাক্যে মনে তাৰ আচল প্ৰাৰ্থীজন আছিলে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা যোৰহাটত আৰু আজমল ডাঙৰীয়াক জিকাবৰ কাৰণে কিমান পৰ্যায়লৈকে অসমৰ মুখ্যমন্ত্ৰী আৰু চৰকাৰখনে চেষ্টা কৰিছিলে আমি আগৰ পৰাই কৈছিলোঁ যে দুটা সাম্প্ৰদায়িক শক্তিক এটা শক্তি যদি দুৰ্বল কৰিব পাৰোঁ ইটো শক্তি আপোনা আপুনি দুৰ্বল হ'ব আজি সন্ধ্যালৈকে আমি নিশ্চিত হ'ম যে আজিৰ পৰা এ আই ইউ ডি এফ দল ইতিহাসৰ
পাতলে গতি কৰিব সৰসা ইতিমধ্যে চলিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি হিচাপে আপুনি যেটো স্ট্যান্ড লছিলে হেতু যথেষ্টখিনি ইয়াতে প্ৰতিফলিত হৈছে ফলাফল আৰু ধুবুৰীতে নহয় ধুবুৰী নগাঁও আৰু কৰিমগঞ্জ এই তিনিটা সমষ্টিতে এআইডিএফ এক প্ৰকাৰ নিশ্চিন্ন হোৱাৰ দিশে অগ্ৰসৰ হৈছে ধুবুৰী নগাঁও কৰিমগঞ্জত এআইডিএফ হৰাৰ লগতে আজি যোৰহাটত আমি যেটো ফলাফল পাইছোঁ গুৱাহাটীত আমাৰ আপুনি চাব শেষলৈকে প্ৰায় 2 লাখ ভোট বৃদ্ধি হ'ব আগতকৈ আপুনি লখিমপুৰত চাব আমাৰ ভোট আগতকৈ লাখৰ হিচাপত বৃদ্ধি পাব ডিব্ৰুগড়ত আমাৰ কৌশলগত এটা ভুল হৈ গ'ল আমি বিৰোধী ঐক্য একেলগে খেলাৰ যিটো সিদ্ধান্ত লৈছোঁ সেইটো শেষলৈকে আমি কৰিব নোৱাৰিলোঁ সেইকাৰণে তাত আপুনি যদি 2টা দলৰ আম আদমি পাৰ্টি আৰু আমাৰ এ জে পিৰ ভোটটো যদি যোগ কৰে দেখিব ৰাইজ বিজেপিৰ বিৰুদ্ধে আছে ৰাইজ বিজেপিৰ বিৰুদ্ধে আছে গতিকে সাম্প্ৰদায়িক মেৰু বিভাজনৰ ৰাজনীতিক আমি বিদায় দিবৰ কাৰণে কংগ্ৰেছ দলে যিটো সিদ্ধান্ত লৈছিলোঁ সেইটো যদিও আমাৰ কাৰোবাৰ মনৰ সন্দেহ আছিলে আজি ফলাফলৰ পাছত চবেই বিশ্বাস কৰিছে কিন্তু ৰাইজে সেই কথাটো বিচাৰিছিল আৰু আমি সেই কামটো কৰিলোঁ ৰাইজক ৰাষ্ট্ৰীয় পৰ্যায়ত চৰ্চা ইতিমধ্যে চলিছে যদিও আপোনালোকে যথেষ্টখিনি উন্নত প্ৰদৰ্শন কৰিলে 2019ৰ তুলনাত এতিয়াও কিন্তু চৰকাৰ গঠনৰ যিটো মেজিক নাম্বাৰ কিন্তু বিজেপি বা এন ডি এ মিত্ৰজোঁটে লাভ কৰিব তেনেধৰণৰ এটা ইংগিত এতিয়ালৈকে দেখা গৈ আছে বা তেনেধৰণৰ ট্ৰেণ্ডে এটা চলি আছে এতিয়ালৈকে আমিও এতিয়ালৈকে আশা এৰা নাই আৰু ইতিমধ্যে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমতে বুলি নহয় ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত ওলাই আছে যে চন্দ্ৰবাবু নাইডু ডাঙৰীয়া নীতিশ কুমাৰ ডাঙৰীয়া এখেতসকল চবৰে মানুহ এখেতসকল এন ডি এ নে ইণ্ডিয়াৰ খাটাংকে আপুনি এতিয়াই কৈ দিব নোৱাৰে 100 দিনৰ পাছতো এই সম্ভাৱনা থাকিব কৃতিত্ব কথা মই নকওঁ কৃতিত্ব সামূহীয়াভাৱে হ'ব পৰাজয় গ্লানি হ'লে মই ল'ব লাগিব সেইটো মই আগতেই কৈছোঁ যে যদি কিবা বেয়া হয় তাৰ দায়িত্ব মই ল'ম যদি